Hello guys, I need a notun video lab on a hokolo kissagam than I so as the blog to hobo party for it, he to talk local quiz the next blog to party for a hippo bleed, okay, as the blog to hobo party for it, Aru of Nolokoma quiz silo there barras. Gore and Hotel started a price to flip card of a rubber was to try his every quizlu air, it ran moxi cora nogon honohol ago video to take it, yeah, it ran moxing coim, the captain cassette hog, a hako ready video to say, hello. Then they said, hello. পিছফালে আছে ইফালে এনাই উলাই আছে আৰু লাহেকে তাৰ পৰা ইফালে আমাৰ ভন্টি লগৰ তাৰ পিছে আৰু আমাৰ বেটা আছে ইফালে ন ড্ৰেছেস চেঞ্জ কৰি মানে কি আৰু গেঞ্জি পিন্ধি আছে তাৰ পিছে আকৌ ড্ৰেছ পিন্ধাই দিম ন হয় নে মামমা হ মামমা তাঙ্গা মই দিব ৰব মটন দিম বুলি কলে দে নাই মটন লাগে বলে তেনতে এটো আনমছি কৰো কি আহিছে মইতো চোৱাই নাই আপোনালোকৰ লগতে চাওঁ থকা বস্তুটো হয় ভণ্টিৰ কাৰণে লৈছিলোঁ মই কেনেকুৱা কি আহিছে বাৰু এতিয়ালৈকে মই চোৱা নাই এতিয়া চাই লওঁ আপোনালোকৰ লগতে আহক এটো বার্থডে গিফট দে লগৰ ছোৱালী দিয়া ধুনীয়া লাগিছে ইয়াৰিং জু চাই লওক কিমান ধুনীয়া লাগিছে পিন্ধিব আৰু পিন্ধাৰ পিছত দেখিব বাৰু এফালে আজি এনাই আহিছে বার্থডেলে নাতিনীয়েকৰ শেষৰ বার্থডে মাকৰ ঘৰত শেষৰ বার্থডে আৰু আজি লাষ্ট বার্থডে এইটো কাৰণে এনাই কালি অহা নহয় নাই কালি আমাৰ এনাই দেই মা মাক ইমান ইয়ং হৈ আছে চাওক এইফালে হাজুন কাজুন চলি আছে বাৰ্থডে গালৰ আপোনালোকক দেখাম বাৰু মই দেই আৰু নতুনকৈ এগৰাকী আহিছে আকৌ চাওক আকৌ বেটি পিট পিটি চাই এইফালে আৰু তোমালোকে কি কৰিছা আহিবা এতিয়া তুমি কি কৰিছা হেয়া তোমাৰ বেটা কি কৰিছে আৰু এইফালে এজনী লগৰ ভণ্টি লগৰ আৰু মোৰ ছাবস্ক্ৰাইবাৰো হয় দেই ন ভিডিঅ' চাই কেনেকুৱা আৰু আমাৰ এজনী বাৰ্থডে গাৰ্লজনী আজি শেষৰটো বাৰ্থডে দেই তাৰপিছত আৰু বিয়া হৈ গ'লে নোকৰ ঘৰত বাৰ্থডে খাবলৈ মাতিলে যাম আৰু বাৰ্থডে বুলি মোৰ ফালৰ পৰা দিয়া গিফ্টটো হ'ল এইটো আৰু তাই পিন্ধিলেই বাৰু এতিয়া চাওকচোন তাইক কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু এইটো ভিডিঅ'টো কৰি আছে ধুনীয়াকৈ আৰু এইটো বাৰ্থডে তাই আমাৰ মাহঁতৰ ঘৰখনত শেষৰটো বাৰ্থডে আপোনালোকে সকলোৱে তাইক উইচ কৰিব বুলি আশা ৰাখিলোঁ কেনেকুৱা লাগিছে আৰু কমেণ্ট কৰি জনাব এইফালে বৰ কামত লাগিছে এ আমাৰ ডাঙৰ খুৰী ডাঙৰ খুৰী কি কৰিছা জলকীয়া এগৰাকী ডাঙৰ খুৰী দেই তাৰপৰা এগৰাকী হ'ল আমাৰ সৰু খুৰী বিলাহী কাটিছে মাছৰ লগত এইটো তাৰপৰা আৰু এইফালে আমাৰ মায়ে তিলৰ চাটনি কি তিল তিল ভাজি আছে তিলৰ চাটনি বনাবৰ কাৰণে তাৰপিছত এইফালে আমাৰ খুৰীয়ে নহৰু এটা পিচি আছে মাংস দিবৰ কাৰণে খাওঁ চা আকৌ খুৰী মুখখন দেখাই দিয়া লাজ পাইছে দেই মচলা দিবৰ কাৰণে পেটু এই ভৰি চুৰি এইবোৰ কি ঠেং চেংবোৰ পেটু চিকেন তাৰপৰা এইফালে কটা আছে আলু বনোৱা হোৱা নাই বনাব আৰু আছে এইফালে খুৰীয়ে মাছ ফ্ৰাই কৰি আছে বিলাহী যে দেখিছিল দেখাইছিলোঁ বিলাহী দিব এতিয়া ইয়াত জুইত পাকঘৰত আধা মানে দেখিছোঁ মানুহখিনি বনাব হৈ গৈছে অ' বেছি এজনী কাম কৰি কাম কৰি আমাৰ কোৰ হয়
আসাই কসু বলি গলে কসু কিরা উলালে হি দে আলু আর কসু মই ভিডিও বনাই আছো আগো তোরা দেখাম তাত বহি আমা হরম মাহি পালে হি দে সিলা পুঠা গন্ডি লগত দুটা ড্রেস মিলি গৈছে সেকেন্ড রিজনি হ্যাঁ মহা আইছে মহা কথা এইফালে আহিলে দেই আমাৰ আলহী ভণ্টি হবলগীয়া নতুন ঘৰখনৰ আলহী লগতে আৰু এজনী মাহীও আহিছে একেলগতে দেই ইয়াৰ টিফিনত কি লৈ আনিছে দেখাম বাৰু আপোনালোকক আৰু এইফালে ৱালখন সজাই পৰাই দিছে অকণমান কেক কাটিবৰ কাৰণে পুৰা আহিয়ে কামত লাগি গৈছে দেই এইফালে তিনিওটা মিলি লৈছে এইফালে ভায়েক ককায়েক এইফালে আমাৰ এইজন আমাৰ ঘৰখনত এইটো বাৰ্থডে ভণ্টিৰ শেষৰটো বাৰ্থডে জীয়ৰীকালৰ শেষৰটো বাৰ্থডে যিহেতুকে অকণমান ভিডিঅ' কৰি মোৰ ইউটিউব চেনেলৰ দ্বাৰা ভিডিঅ'টো সাঁচি ৰাখোঁ বুলি স্মৃতিবোৰ এনেদৰে সাঁচি ৰাখিছোঁ এইফালে ময়ো অকণমান সিহঁতৰ লগত আছোঁ আৰু চাই আছোঁ আচলতে মই বিশেষ একো কৰি দিয়া নাই সিহঁতি নিজে নিজে কৰি আছে বেটাও আছে যিহেতুকে সেইটো কাৰণে তাৰ লগতো থাকিব লাগিব নহ'লে ক'ত বেলুন ফুটাই শেষ কৰিব আৰু ইমান ধুনীয়া ধুনীয়া লাগিছে ল'ৰাকেইটাক চাচোন এইফালে মায়ে তিলৰ চাটনিৰ কাৰণে তিল মিক্সিত পিচি আছে মই কাঁহীখন ধৰি ভিডিঅ' কৰি আছোঁ এয়া কেক ভণ্টিৰ হ'বলগীয়া এজনে গিফ্ট কৰিছে দেই কেক আনিছে এইটো চাওক কিমান মৰম লাগিছে দেখিবলৈ হোৱাইট কালাৰৰ প্লাষ্টিকত অ নহয় হ'ব নহয় এইটো মই কৈ দিওঁ দিয়া নেখালা যে লগৰ এটা ৱাইফাই বনাই সিহঁতৰ ৰেষ্টুৰেণ্ট আছে লগাতে গালে
এইবিলাক আমাৰ মিচমি মাহীয়ে কেক কাটি আছে বাৰ্থডে কেকটো চবকে চাউলত দিবৰ কাৰণে প্লেটবোৰ সজাই আছে মাহী তিলৰ চাটনি নেপালী ষ্টাইলৰ হয়নে এইটো ভাত লগত খাবৰ কাৰণে এইফালে চাহৰ ৰেডি এইফালে ভাতৰ কাৰণে ৰেডি কৰি আছে মায়ে ধুনীয়াকে বনাই নিছে পায়স ভণ্টি হবলগীয়া হম দেই সবফালে পায়সে পায়সলে আছে এয়া বহুত আনিছে এয়া চাৰি টিফিন ওলালে দেই উলিয়াই দিছো চবেই মন কৰে ইয়াক চবেই কিন্তু হেৰি বুলি কমেণ্ট কৰে দেই এইবোৰতো খুলি পেলালি চব খুলিবই নাই কোনফালে দেখা নহ'ল তাৰপিছত এইখিনি হ'ল পচলা ভাজি ইয়াত কি আছে কোমোৰা ব্ৰইলাৰ কোমোৰা আৰু ব্ৰইলাৰ তাত কি আছে মাছ আৰু বিলাহী ন আৰু নাই আৰু আছিলে তিলৰ চাটনি তিলৰ চাটনি মাহীয়ে বনাইছে বুলি কেনেকুৱা লাগিছে ক কত দি কোমোৰা আৰু মাংস আছিলে ন তাৰপৰা এইফালে আমাৰ সৰু মহা এইফালে ডাঙৰ মহা খাই আছে পাপা আহিবলৈ বাকী আছে পাপা গাড়ীখন পাপা খুৱাবলৈ চাই পাপা চাই দিয়ক এইফালে দাঙি দাঙি দিয়া এইফালে আমাৰ আলহী যাবলৈ ওলাইছে আমি সকলোৱে মিলি আলহীক বিদায় দিবলৈ ওলাই গৈছোঁ বাহিৰলৈ
আৰু এফালে প্ৰায় টাইম হ'ল ৰাতি 11:30 বাজি পাৰ হ'ল মাহী দুজনী আহিছিলে এজনী গ'ল গৈ মহাৰ ডিউটি আছিলে সেইটো কাৰণে তাই গ'ল গৈ আৰু এজনী বাৰু থাকিব মাহী মই আৰু এনাই আমি তিনিজনীহে থাকিম বাৰ্থডে দিনা আৰু ইবোৰ বাৰু চব যাবগৈ আৰু এইফালে চাওক বাহিৰত কিমান আন্ধাৰ টাইমো হ'ল যিহেতুকে 12:00 বাজিব হ'ল আৰু আৰু শেষত বাৰ্থডে দিনা মই দুকপিমান ফটো এড কৰি দিছোঁ ভণ্টিৰ বাৰ্থডে দিনা কি কি কৰিলোঁ আচলতে অলপ অলপমান ভিডিঅ' কৰি এনেদৰে মোৰ ইউটিউবৰ ভিডিঅ'ৰ জৰিয়তে স্মৃতিবোৰ ধৰি ৰাখিছোঁ যদিহে ভিডিঅ'টো চাই এটা ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব লগতে শ্বেয়াৰো কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই বা নতুনকৈ চাইছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেন্তে আজিলৈ বাই বাই ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ